নমস্কাৰ মই এপলিনা টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু লৈ আহিছো পুৱাৰ প্ৰথমটো খবৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া বতৰে কাল ৰূপ ধাৰণ কৰিছে নিখাৰ ভাগত ৰাজ্যৰ কেবাটাও প্ৰান্তত ধাৰাসাৰ বৰষুণ আৰু প্ৰচণ্ড বেগেৰে ধুমুহা বলিছে আৰু পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি কৰিছে আজিৰ দিনটোত ৰাজ্যৰ প্ৰতিটো প্ৰান্তলৈকে জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট ভয়াৱহ পৰিস্থিতি হ'ব পাৰে আজিৰ দিনটোতো সাৱধানে থাকক ঘণ্টাত 40-50 কিলোমিটাৰ বেগত ধুমুহা বলাৰ সম্ভাৱনা ৰাজ্যজুৰি বতৰৰ কাল ৰূপ অব্যাহত আছে ৰাজ্যৰ প্ৰান্তে এতিয়া বতৰে কাল ৰূপ ধাৰণ কৰিছে প্ৰবল বৃষ্টিপাত শিলাবৃষ্টি বজ্ৰপাতত হাহাকাৰময় পৰিৱেশ হৈ পৰিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে আৰু উজনি নামনি বৰাক সকলোতে অধিক অৱনতি ঘটিছে বতৰৰ আৰু উৰে নিশা ধাৰাসাৰ বৰষুণ আৰু প্ৰান্তে প্ৰান্তে ধুমুহাৰ কথা জানিব পৰা গৈছে আগন্তুক 24 ঘণ্টাত আৰু ভয়ংকৰ ৰূপ ল'ব পাৰে বতৰে আগন্তুক 24 ঘণ্টা অধিক ভয়াৱহ হ'ব পাৰে ৰাজ্যবাসীৰ বাবে কাল ধুমুহাৰ সৈতে বজ্ৰমেঘে বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজি ৰাজ্যজুৰি য়েল্ল' এলাৰ্ট জাৰি কৰিছে আজি ৰাজ্যৰ প্ৰতিখন জিলালৈকে য়েল্ল' এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 8 মেলৈকে জাৰি কৰা হৈছে য়েল্ল' আৰু অৰেঞ্জ এলাৰ্ট ৰাজ্যৰ প্ৰতিটো প্ৰান্তলৈকে 8 মে পৰ্যন্ত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা প্ৰতি ঘণ্টাত 50-60 কিলোমিটাৰ বেগত আহিব ধুমুহাত কাল ধুমুহাৰ আগজাৰণি আৰু আজি করিমগঞ্জ জিলাত বরষুণ বজ্রপাতক লৈ অরেঞ্জ এলার্ট জারি কৰিছে আজিৰ দিনটোত করিমগঞ্জবাসী সাবধানে থাকক শিলাবৃষ্টিৰ লগতে বৰদৈচিলাই চলাব তাণ্ডৱ অরেঞ্জ এলার্ট জারি কৰা করিমগঞ্জ জিলাত ভয়াবহ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা ৰাজ্যৰ প্ৰতিটো প্ৰান্তলৈকে এতিয়া এলার্ট জারি কৰিছে আৰু 8 মে পৰ্যন্ত বতৰে এনেধৰণে কাল ৰূপ ধাৰণ কৰাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ৰাজ্যৰ প্ৰতিখন জিলালৈকে আচলতে য়েল্ল' এলার্ট জারি কৰিছে আজিৰ দিনটোত মন কৰক তিনিচুকীয়া ডিব্ৰুগড় ধেমাজি লখিমপুৰ শিৱসাগৰ চৰাইদেউ এইকেইখন জিলাত ধাৰাসাৰ বৰষুণ হ'ব মাজুলী আৰু যোৰহাট গোলাঘাট আৰু কাৰ্বি আংলং এইকেইখন জিলাতো ধাৰাসাৰ বৰষুণৰ সমান্তৰালভাৱে প্ৰতি ঘণ্টাত 50-60 কিলোমিটাৰ বেগত ধুমুহা বলাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা গতিকে সাৱধানে থাকক মাজুলী যোৰহাট গোলাঘাট কাৰ্বি আংলংবাসী বিশ্বনাথতো ধাৰাসাৰ বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই শোণিতপুৰতো ধাৰাসাৰ বৰষুণৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কিন্তু নগাঁও হোজাই ৱেষ্ট কাৰ্বি আংলং ডিমা হাছাও কাছাৰ হাইলাকান্দি এইকেইখন জিলাত কিন্তু প্ৰচণ্ড বেগেৰে ধুমুহা অহাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অধিক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে এইকেইখন জিলাত কিয়নো এইকেইখন জিলাত এতিয়া প্ৰতি ঘণ্টাত 40-50 কিলোমিটাৰ বেগত ধুমুহা আহিব আৰু শিলাবৃষ্টিৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে বজ্ৰপাতৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে কৰিমগঞ্জ জিলালৈ কিন্তু আজি য়েল্ল' এলাৰ্ট অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে কৰিমগঞ্জবাসী অধিক সাৱধানে থাকক কিয়নো কৰিমগঞ্জ জিলাত এতিয়া অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আজিৰ দিনটোৰ বাবে প্ৰতি ঘণ্টাত 50-60 কিলোমিটাৰ বেগত ধুমুহা বলাৰ উপৰিও বজ্ৰপাতৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে শিলাবৃষ্টিৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে মৰিগাঁও কামৰূপ মেট্ৰ' কামৰূপ ৰুৰেল নলবাৰী তামোলপুৰ বাক্সা বজালী বৰপেটালৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছে এই জিলাকেইখনত হ'ব ধাৰাসাৰ বৰষুণ অৱশ্যে দৰং আৰু ওদালগুৰিৰ আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কোনো ধৰণৰ এলাৰ্ট জাৰি কৰা নাই গোৱালপাৰা বঙাইগাঁও চিৰাঙলৈও য়েল্ল' এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা চিৰাং বঙাইগাঁও গোৱালপাৰাতো ধাৰাসাৰ বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আৰু কোকৰাঝাৰলৈকো য়েল্ল' এলাৰ্ট জাৰি কৰিছে কোকৰাঝাৰত কিন্তু প্ৰচণ্ড ধুমুহাৰ আগজাননী দিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কোকৰাঝাৰত ধাৰাসাৰ বৰষুণৰ সমান্তৰালভাৱে ঘণ্টাত 40-50 কিলোমিটাৰ বেগত ধুমুহা বলাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে ধুবুৰীত কিন্তু বতৰ অধিক ভয়াৱহ হৈ পৰিব ধুবুৰীলৈকো য়েল্ল' এলাৰ্ট জাৰি কৰিছে ধুবুৰীতো প্ৰতি ঘণ্টাত 50-60 কিলোমিটাৰ বেগত ধুমুহা বলাৰ সমান্তৰালভাৱে শিলাবৃষ্টি আৰু বজ্ৰপাতে জোকাৰি যাব ধুবুৰীবাসীক গতিকে সাৱধানে থাকক আগন্তুক 24 ঘণ্টা আৰু দক্ষিণ শালমৰাৰ বাবেও য়েল্ল' এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা মুঠতে সমগ্ৰ ৰাজ্যৰ কেইবাটাও প্ৰান্তলৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছে আৰু কৰিমগঞ্জ জিলাবাসীৰ বাবে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আজিৰ দিনটোৰ বাবে 24 ঘণ্টাত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অধিক ভয়াৱহ হোৱাৰ সম্ভাৱনাৰ কথা যিহেতু উল্লেখ কৰিছে প্ৰতিগৰাকী লোকে বৰ্তমান সাৱধানে থাকক ৰাজ্যজুৰি ধাৰাসাৰ বৰষুণ নিশাৰ ভাগত প্ৰান্তে প্ৰান্তে ধাৰাসাৰ বৰষুণৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছিল আৰু বহু স্থানত ধুমুহাৰ অহাও আগজাননীৰ কথা জানিব পৰা গৈছিল আজি কালি আবেলিৰ পৰাই যিহেতু ৰাজ্যৰ কেইবাটাও প্ৰান্তত বতৰে কাল ৰূপ ধাৰণ কৰিছে আৰু আজিৰ আগন্তুক 24 ঘণ্টাও অধিক ভয়াৱহ হৈ পৰাৰ সম্ভাৱনা গতিকে সকলো সাৱধানতা অৱলম্বন কৰাটো খুবেই প্ৰয়োজন আৰু এই মুহূৰ্তত আপুনি টাইমেট ক'ৰ পৰা চাই আছে আৰু বতৰ কেনে আছে জনাব পাৰিব কমেণ্ট কৰি ৰাহুল ভৰদ্বাজে মন্তব্য কৰিছে দীক্ষা দত্তই মন্তব্য কৰিছে
আৰু মোহাম্মদ আজমল হোসেনে মন্তব্য কৰিছে খোজাই তেতিয়া বৰষুণ দি আছে বুলি মন্তব্য কৰিছে আব্দুৰ ৰহিদে মন্তব্য কৰিছে বৰষুণ এতিয়া হৈ আছে আব্দুৰ ৰহিদে কৰ পৰা চাই আছে কমেণ্ট কৰি জনাব পাৰিব বিক্ৰম ৰঞ্জন ৰয় ৰাতিপুৱা আমাৰ ফালে নাই বুলি কৈছে নিখাৰ ভাগত কিন্তু উৰেটো নিখাই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণ আৰান্ধৰা নিহাৰিকাই মন্তব্য কৰিছে গোটেই ৰাতিয়ে দিছে গোটেই উৰে ৰাতিয়ে বৰষুণ দিছে হয় আৰু প্ৰান্তে প্ৰান্তে কিন্তু ধুমুহাৰো খবৰ আহি পৰিছে কামিনুৰ বাহাৰে মন্তব্য কৰিছে বৰপেটাৰ যাদৱপুৰত বৰ্তমান বৰষুণ নাই কিন্তু আগন্তুক 24 ঘণ্টা সমগ্ৰ ৰাজ্যৰ কেইবাখনো জিলালৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছে গতিকে সাৱধানে থাকক সমগ্ৰ ৰাজ্যবাসী যিকোনো সময়ত কিন্তু বতৰ অধিক ভয়াৱহ হৈ পৰিব বৰষুণৰ সমান্তৰালভাৱে প্ৰচণ্ড ধুমুহাৰ আগজাননীৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা গতিকে এইকেইটা দিনত সাৱধানে থকাটো খুবেই প্ৰয়োজন আমি ডিমা হাছাৰ কথা পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ ডিমা হাছাত অধিক বতৰ ভয়াৱহ হৈ পৰিছে কিয়নো ডিমা হাছাৰ প্ৰতিটো প্ৰান্ততে এতিয়া প্ৰকৃতিৰ তাণ্ডৱ ৰূপ দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ ধ্বংসলীলা দেখিবলৈ পোৱা গৈছে এফালৰ পৰা তছনছ হৈ পৰিছে সকলো পানীয়ে উটুৱাই দিছে এফালৰ পৰা পথ উটুৱাই নিছে দলং উটুৱাই দিছে ৰেল পথ বন্ধ হৈ পৰিছে মুঠতে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ডিমাপুৰবাসীৰ মাজত গতিকে 8 মে পৰ্যন্ত যিহেতু ৰাজ্যৰ প্ৰতিটো প্ৰান্তলৈকে এলাৰ্ট জাৰি কৰিছে গতিকে সাৱধানে থাকক সমগ্ৰ ৰাজ্যবাসী ৰাজদেৱে মন্তব্য কৰিছে তিনিচুকীয়াতো বতৰ বেয়া এতিয়া মন্তব্য কৰিছে ৰাজদেৱে তিনিচুকীয়াৰ পৰা চুৰাছে মন্তব্য কৰিছে তামোলপুৰত এতিয়া দি আছে বুলি মন্তব্য কৰিছে তামোলপুৰত এতিয়াও বৰষুণ দি আছে আৰু তামোলপুৰত 24 ঘণ্টাৰ ধাৰাসাৰ বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা বদৰুল ইছলামে মন্তব্য কৰিছে বাইহাটা চাৰিআলিটো এতিয়া ধাৰাসাৰ বৰষুণ দি আছে বুলি মন্তব্য কৰিছে মকিবুৰ ৰহমানে মন্তব্য কৰিছে মনালিছা শইকীয়াই মন্তব্য কৰিছে নগাঁৱত এতিয়া বৰষুণ দিয়া নাই কিন্তু নগাঁৱলৈকো আগন্তুক 24 ঘণ্টাৰ বাবে বৰষুণক লৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছে আৰু বৰষুণৰ সমান্তৰালভাৱে কিন্তু নগাঁৱত ধাৰাসাৰ বৰষুণৰ সমান্তৰালভাৱে প্ৰচণ্ড বেগেৰে ধুমুহা বলাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 24 ঘণ্টাৰ ভিতৰত হয়তো নগাঁৱতো অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিব পাৰে বতৰে আব্দাছ আলীয়ে মন্তব্য কৰিছে বৰপেটা ৰোডত আকাশ ডাৱৰীয়া হৈ আছে বৰপেটা ৰোডতো হয়তো কোনো সময়ত এজাক ধাৰাসাৰ বৰষুণ অহাৰ আশংকা ভুৱনেশ্বৰ ডাৱে মন্তব্য কৰিছে যোৰহাটত এতিয়া নাই বুলি মন্তব্য কৰিছে যোৰহাটলৈকো কিন্তু আগন্তুক 24 ঘণ্টাৰ বাবে য়েল্ল' এলাৰ্ট জাৰি কৰিছে আৰু প্ৰতি ঘণ্টাত 50ৰ পৰা 60 কিলোমিটাৰ বেগত ধুমুহা অহাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই তুষাৰ মজুমদাৰে মন্তব্য কৰিছে লামডিঙত এতিয়া বৰষুণ দি আছে লামডিঙত এতিয়া ধাৰাসাৰ বৰষুণ দি আছে আৰু উৰেটো নিশাই ৰাজ্যৰ কেইবাটাও প্ৰান্তত ধাৰাসাৰ বৰষুণ প্ৰতি নিশালৈ অৱশ্যে বৰষুণৰ পৰিমাণ ঠায়ে ঠায়ে কমিছে যদিও এতিয়াও কিন্তু বহু প্ৰান্তত ধাৰাসাৰ বৰষুণ দি আছে লামডিঙতো এতিয়া বৰষুণ দি আছে বুলি জানিবলৈ দিছে তুষাৰ মজুমদাৰে জাহাংগীৰ আলমে মন্তব্য কৰিছে বতৰ বেয়া বুলি মন্তব্য কৰিছে মাধৱ ভিমিৰিয়ে মন্তব্য কৰিছে বিহালীত বৰষুণ হৈ আছে বুলি মন্তব্য কৰিছে বদৰুল ইছলামে মন্তব্য কৰিছে বাইহাটা চাৰিআলিৰ ফালে উৰেটো ৰাতি দিছে উৰে ৰাতি ৰাজ্যৰ কেইবাটাও প্ৰান্ততেই বৰষুণ দি আছে আৰু ইমৰাণ হুছেইনে মন্তব্য কৰিছে কামৰূপ কলাতলিত বৰষুণ নাই বুলি মন্তব্য মন্তব্য কৰিছে মইনাৰয়ে মন্তব্য কৰিছে সৰভোগত এতিয়া বৰষুণ নাই আছিৰুদ্দিন আহমেদে মন্তব্য কৰিছে বঙাইগাঁৱতো বতৰ বেয়া বঙাইগাঁৱতো বতৰ বেয়া বুলি জানিব পৰা গৈছে বঙাইগাঁওবাসীৰ বাবেও যিহেতু আগন্তুক 24 ঘণ্টাৰ বাবে এলাৰ্ট জাৰি কৰিছে চিৰাঙতো বৰষুণ হৈ আছে বুলি জানিবলৈ দিছে বি কে চিটিয়ে মন্তব্য কৰিছে চৰাইদেউত দিয়া নাই এতিয়ালৈকে চৰাইদেউত এতিয়ালৈকে বতৰ ভালেই কিন্তু চৰাইদেউতো ধাৰাসাৰ বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে আগন্তুক 24 ঘণ্টাত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা চিৰাজুল ইছলামে মন্তব্য কৰিছে লালুকত তেতিয়া বৰষুণ পৰা নাই বুলি কৈছে লখিমপুৰ লালুকত এতিয়া বৰষুণ নাই পৰা বুলি মন্তব্য কৰিছে ভুৱনেশ্বৰ ডাৱে মন্তব্য কৰিছে যোৰহাটত এতিয়া নাই মৰাণতো কিন্তু বৰষুণ বৰ্তমান নাই বুলি জানিবলৈ দিছে নাৰী টামাঙে সাজুত এতিয়া বৰষুণ দি আছে বুলি জানিবলৈ দিছে শিখা ডেকাই মন্তব্য কৰিছে সাজুৰ পৰা সাজুত এতিয়া বৰষুণ দি আছে দৰঙৰ দলগাঁৱত এতিয়া নাই বুলি মন্তব্য কৰিছে খালিলুৰ ৰহমানে হাইলাকান্দিতো শিলাবৃষ্টি হৈছে বুলি মন্তব্য কৰিছে ফুকন বৰভূঞাই অৰূপ তৰফদাৰে মন্তব্য কৰিছে আজি আজাৰৰ বতৰো বেয়া বুলি জানিবলৈ দিছে বি এছ চৌধুৰীয়ে মন্তব্য কৰিছে কামৰূপ শ্বাহজাহান আলীয়ে মন্তব্য কৰিছে বঙাইগাঁৱত এতিয়া বৰষুণ হৈ আছে বঙাইগাঁৱৰ প্ৰান্তে প্ৰান্তে এতিয়া ধাৰাসাৰ বৰষুণ আৰু ঠাই ঠাই অৱশ্যে বৰষুণৰ পৰিমাণ পাতল মহচিন ইকবালে মন্তব্য কৰিছে নগাঁৱত এতিয়া বৰষুণ নাই কিন্তু মংগলদৈত এতিয়া ধাৰাসাৰ বৰষুণ বুলি মন্তব্য কৰিছে এছ ছাইদুৰ ৰহমানে আৰু শ্বাহিজুল হক নিউৱে মন্তব্য কৰিছে কচুৱাত শিমলুগুৰিত এতিয়া বৰষুণ নাই বুলি মন্তব্য কৰিছে হাবিবুৰ ৰহমানে গুলজাৰ হুছেইনে মন্তব্য কৰিছে পিংকু গয়াৰীয়ে মন্তব্য কৰিছে লখিমপুৰত বৰ্তমান নাই বুলি মন্তব্য কৰিছে আতিকুল ইছলামে মন্তব্য কৰিছে বিলাসীপুৰত নাই কিন্তু বতৰ বেয়া বিলাসীপুৰত এতিয়া বতৰ বেয়া ধুবুৰীবাসীৰ বাবে যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 24 ঘণ্টাত ধাৰাসাৰ বৰষুণৰ সমান্তৰালভাৱে বজ্ৰপাত আৰু প্ৰচণ্ড বেগেৰে ধুমুহা বলাৰ সম্ভাৱনাৰ কথা কৈছে ধুবুৰীত এতিয়া আগন্তুক 24 ঘণ্টাত
প্রতি ঘণ্টা 50-60 কিলোমিটার বেগত ধুমুহা বলার সম্ভাবনার কথা উল্লেখ করেছে। গতি যিকোনো সময় বতরে কাল রূপ ধারণ করার সম্ভাবনা ধুবুরী গাজীপুর আদি বিভিন্ন প্রান্ত। জাহিরুল ইসলামে মন্তব্য করেছে, কামরূপত এতিয়া চাম্পুপাড়া বজারত বরষুণ দিছে, মরম লগা ল'ৰাজনে মন্তব্য করেছে। অল হাসানে মন্তব্য করেছে, নলবাড়ীতো বতর খুবই বেয়া। বিশ্বজিৎ চৌধুরী মন্তব্য করেছে, নলবাড়ী এটা বতর খুব বেয়া। রবিউল আলিয়ে মন্তব্য করেছে, কোকরাঝাত বরষুণ এটা নাই। রূপক বেদী শর্মায় মন্তব্য করেছে, ডিমা হাসাওত বতাহ আর বরষুণ বেশি হয়েছে। ডিমা হাসাওত এটাও বতর ভয়াবহ পরিস্থিতি। ডিমা হাসাওত এফালে 10 তারিখ পর্যন্ত বতরে কাল রূপ ধারণ করার সম্ভাবনার কথা উল্লেখ করেছিল বতর বিজ্ঞান কেন্দ্রের তরফের। সমান্তরালভাবে ডিমা হাসাওত প্রশাসনের তরফের কঠোর নির্দেশনা জারি করে দিয়া হয়েছিল, যাতে সকলে নিরাপদ স্থানত অবস্থান করে। আর ডিমা হাসাওত এটা প্রতিটি উদ্ধারকারী দল সাজু আছে, যেকোনো সময় ডিমা হাসাওতবাসীক উদ্ধারের সাজু আছে প্রতিটি উদ্ধারকারী দল। ধুবুরীত এতিয়া বরষুণ নাই বলে মন্তব্য করেছে সহিব আলিয়ে মন্তব্য করেছে, মফিদুল ইসলামে মন্তব্য করেছে গোয়ালপাড়াত এতিয়া বরষুণ। আব্দুল রহিম মন্ডলে মন্তব্য করেছে বিশ্বনাথটো এতিয়া কিনকিনিয়া বরষুণ। মেঘলাল মন্ডলে মন্তব্য করেছে নগাঁও জেলার লাউখত এতিয়া বতর বেয়া। নগাঁও জেলাতো বিভিন্ন প্রান্ত বতর ডাওরিয়া, ঠায়ে ঠায়ে বরষুণ দি আছে। সোহানা সাহিনে মন্তব্য করেছে মরিগাঁওর মায়ঙর বুড়া বুড়ীত কিন্তু এটা বরষুণ নাই বলে কেছে। নগাঁও মরিগাঁও আদি বিভিন্ন প্রান্তর আজির দিন 24 ঘণ্টাত বতরে কাল রূপ ধারণ করার সম্ভাবনার কথা যেহেতু উল্লেখ করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের। গতি আগন্তুক 24 ঘণ্টা সমগ্র রাজ্যবাসী সাবধানে থাকক। অরেঞ্জ এলার্ট জারি করেছে ঠায়ে ঠায়ে, আর ইয়েলো এলার্টও জারি করেছে ঠায়ে ঠায়ে, যেহেতু করিমগঞ্জবাসীর অরেঞ্জ এলার্ট জারি করেছে আজির দিন। করিমগঞ্জত কিন্তু বতর আজি অধিক ভয়াবহ হব পারে। জয়নাল আবিদিনে মন্তব্য করেছে, আমার ছোট বর্জনত এটা বরষুণ দিয়া নাই বলে মন্তব্য করেছে। গহপুরতো বতর বেয়া, যিকোনো সময় এজাক বরষুণ অহার সম্ভাবনা। পার্থজিৎ শর্মায় মন্তব্য করেছে, বিপুল ডেকায় মন্তব্য করেছে গুড়েশ্বর বরপথার বর্তমান বরষুণ দি আছে বলে মন্তব্য করেছে। জিন্টু দাসে মন্তব্য করেছে শিলচর বরষুণ, উজনি নামনি বরাক সামরি সকলোতে এতিয়া রাজ্যের প্রান্তে প্রান্তে ধারাসার বরষুণ। রহমত আলিয়ে মন্তব্য করেছে খোজাই জেলারও বতর এতিয়া বেয়া, খোজাই জেলারও বিভিন্ন প্রান্ত ধারাসার এতিয়া বরষুণ দি আছে। আজি কালি আবেলির প্রায় দেখবলে পাওয়া গেছিল কেবাটাও প্রান্ত আসলে বতর বেয়া, বতর ডাওরিয়া হয়ে আসছিল আর ঠায়ে ঠায়ে বতাহ আহিছিল। তারপরে দেখবলে পাওয়া গেছিল উড়ে নিশা ধারাসার বরষুণ কেবাটাও প্রান্ত, রাজ্যের কেবাটাও প্রান্ত ধারাসার বরষুণ। বরষুণক লো সতর্কতা বাণী জারি করেছে, আর সমান্তরালভাবে বজ্রপাতক লয় সতর্কতা বাণী জারি করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের। রাজ্যবাসী সাবধানে থাকবল, সাবধানতা অবলম্বন করবল, নিরাপদ স্থানত অবস্থান করবল আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের সতর্কতা বাণী জারি করেছে। হানিফুর রহমানে মন্তব্য করেছে বরপেটাত এটা বরষুণ নাই বলে মন্তব্য করেছে, নাসিম আহমেদে খোজাইত এতিয়া নাই কিন্তু বতর বেয়া। গগন ডেকায় মন্তব্য করেছে বাক্সাত কিন্তু এতিয়া বরষুণ নাই, রোদ দি আছে বলে মন্তব্য করেছে। বাসু বারৈ মন্তব্য করেছে বরালিমারা বুকুত এতিয়া বরষুণ দি আছে বলে মন্তব্য করেছে। যোরহাটত বরষুণ এতিয়া নাই দিয়া বলে মন্তব্য করেছে। মুনু খনিকরে মন্তব্য করেছে যোরহাটরপরা, যোরহাটত এতিয়া বরষুণ নাই কিন্তু যোরহাটলৈকো আগন্তুক 24 ঘণ্টার আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী জারি করা অনুসরি 40-50 কিলোমিটার বেগত প্রতি ঘণ্টা ধুমুহা বলিব আর ধারাসার বরষুণ আর বজ্রপাতের সম্ভাবনার কথা উল্লেখ করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রে। মাথিউ ইংটি হানসেকে মন্তব্য করেছে ধারাসার বরষুণ বলে মন্তব্য করেছে। আসাদুদ্দিনে মন্তব্য করেছে মণিপুরের কথা উল্লেখ করেছে। রঞ্জু তাঁতিয়ে মন্তব্য করেছে কাজিরঙাত এতিয়া বরষুণ দি আছে বলে মন্তব্য করেছে। আশিকুর রহমানে মন্তব্য করেছে লাহরীঘাটতো এতিয়া পড়েছে বলে মন্তব্য করেছে। মন্টু দৈমারিয়ে মন্তব্য করেছে গোলাঘাটত এতিয়া বরষুণ দি আছে, গোলাঘাটত এতিয়া বিভিন্ন প্রান্ত বরষুণ দি থাকা বলে জানিবা গেছে। মুঠতে রাজ্যের প্রান্তে প্রান্তে বতরে কাল রূপ ধারণ করার সম্ভাবনা আগন্তুক 24 ঘণ্টাত অধিক ভয়াবহ রূপ ধারণ করার সম্ভাবনা। গতি সকলকে নিরাপদ স্থানত অবস্থান করবর আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী জারি করেছে। গতি আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের যে সতর্কবাণী সকলে পালন করে যাতে নিরাপদ স্থানত অবস্থান করে আর যিকোনো অনাকাঙ্ক্ষিত পরিস্থিতির যাতে সম্মুখীন হবলগিয়া নহয় তার সকলে সাবধানতা অবলম্বন করা খুবই বর্তমান সময় জরুরি। আর উল্লেখ করব লাগবে যে বিগত সময়বর বজ্রপাতর কেবাটাও শোকাবহ ঘটনা সংঘটিত হয়েছে। এফালে প্রচন্ড ধুমুহায় তছনছ করেছে বহু লোক, বহু পরিয়াল গৃহহারা হবলগা হয়েছে। গতি এনে অবস্থা আমি যদি সাবধান নহ তেনে কিন্তু অনাকাঙ্ক্ষিত পরিস্থিতির সম্মুখীন হব লাগবে। গতি এনে অনাকাঙ্ক্ষিত পরিস্থিতির যাতে সম্মুখীন হবলগিয়া নহয় তার আমি সাবধানতা অবলম্বন করা খুবই জরুরি। আর পুনের আমি ডিমা হাসাওর কথা উল্লেখ করছো, ডিমা হাসাওর এটাও ভয়াবহ পরিস্থিতি। ডিমা হাসাওর মানুষ এটা গৃহবন্দী হবলগা হয়েছে, যুক্ত বাসগৃহত আসলে ঘর
ঘৰৰ ভিতৰত পানী সোমাইছিলে। সেই বাসগৃহসমূহত এতিয়া একাঠো এবুকু পৰ্যন্ত বোকা, ধাৰাসাৰ বৰষুণ আৰু শিলাবৃষ্টিৰ ফলত এফালৰ পৰা পাহাৰ খহি আহিছে, ৰাজপথ বিচ্ছিন্ন হৈ গৈছে, সংযোগী যিসমূহ পথ আছে এতিয়া যাতায়াত ব্যাহত হৈ পৰিছে, বিদ্যুৎ সংযোগ বৰ্তমানো বিচ্ছিন্ন হৈ অন্ধকাৰাচন্ন পৰিৱেশ হৈ পৰিছে ডিমাহাছৰ বিভিন্ন প্ৰান্তত। আৰু এফালে 10 তাৰিখ পৰ্যন্ত পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে আৰু ডিমাহাছবাসীক সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে আৰু কেইবাটাও হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে। উদ্ধাৰকাৰী দলসমূহ দিনে নিশাই এতিয়া সাজু আছে ডিমাহাছত থকা প্ৰতিগৰাকী লোকক যাতে যিকোনো বিপদৰ পৰা উদ্ধাৰ কৰিব পাৰে তাৰ বাবে সাজু আছে প্ৰতিটো উদ্ধাৰকাৰী দল, প্ৰশাসন সাজু আছে। গতিকে এনে অৱস্থাত ৰাজ্যৰ অন্যান্য প্ৰান্ততো কিন্তু বতৰে অধিক ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা, যিহেতু আজিৰ দিনটোলৈ 24 ঘণ্টাৰ বাবে সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। 24 ঘণ্টাত ৰাজ্যৰ কেইবাটাও প্ৰান্তত কিন্তু বতৰে হয়তো অধিক ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে, যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই সতৰ্কবাণী জাৰি কৰিছে। গতিকে প্ৰতিগৰাকী লোকে এতিয়া সাৱধান হওক, সাৱধানতা অৱলম্বন কৰক যাতে কোনো অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া নহয়।